এইটো হল আপোনাৰ নিউজ পেপাৰ এটা সৰু এটা আৰ্টিকেল ঠিক আছে নাও আমি যেতিয়া নিউজ পেপাৰ পঢ়ো why it is important যে আমি নিউজ পেপাৰ খিনি হলিষ্টিক্যালি কভাৰ কৰো যে কোনোবা এখন জাস্ট মান্থলি এখন দোকানৰ পৰা কিনি ললো সেইখন পঢ়িলো কিহৰ কাৰণে নহয়গে সি এনি মেগাজিন ইউ পিক আপ ওকে এতিয়া অসমত যিবোৰ মেগাজিন চলি আছে এণ্ড ফাইণ্ড আউট দিছ ওৱান ওকে আমি কিছুমান বস্তু আমি কভাৰ কৰি থাকো আমি ফেচবুকৰ পৰা আমি কোৱা দি থাকো erosion as a disaster the finance panel terms erosion as a disaster and it is important for this year GS3 disaster management now you won't find this article in any of the apuna magazine apun chai lo pare mo already check korisu ঠিক আছে so for these reasons if exam যদি আপোনাৰ আহে এই বছৰ যদি APSC মেইনছত আহে যে erosion নহলে আপোনাৰ মাজুলীৰ যেটো বোৰ্ড ক্যাপচাইজ হৈছিল how to address such kind of disaster then what happen এই যেটো আপুনি আৰ্টিকেলটো পঢ়িব নিউজ পেপাৰত তাৰ ওপৰত আপুনি ডিপেন্ডেন্ট হ'ব লাগিব এটো কাৰণে কোনো মেটেৰিয়েল কোনো কিতাপত একো নাই because this is current affairs okay similarly mission ramdhenu কিমান আজিলৈকে শুনিছে মিছন ৰামধেনুৰ কথা আপোনালোকে what is mission ramdhenu okay প্ৰিলিমছৰ কাৰণে ইম্পৰ্টেন্ট হয় আৰু মেইনছত এটা আছে সিটিজেন সেন্ট্ৰিক গভৰ্নেন্স বা গুড গভৰ্নেন্স ঠিক আছে মিছন ৰামধেনু আপুনি সবতে বিচাৰক ইনফেক্ট গুগল সার্চ কৰক মিছন ৰামধেনু আসাম বহুত কম আপোনালোকে ডাটা পাব if you have missed this article then every probability is there that prelims কাৰণে আপুনি এটা আপোনালোকে কৰিব নোৱাৰিব বা মেইনছৰ এনসাৰ আপুনি ইন্টিগ্ৰেট কৰিব নোৱাৰিব similar case outreach initiative sampark initiative of Kamrup district নিউজ পেপাৰ পঢ়িলে আপোনালোকৰ নিজে খিনি হৈ যাব আৰু সেইটো কাৰণে আমি আমাৰ যেটো কোৰ্স আছে তাকে কোৰ্সৰ লগত দা হিন্দু আসাম ট্ৰিবিউন ইন্ডিয়ান এক্সপ্ৰেছ গুটেখিনি আমি সাবস্ক্ৰিপশন দি আছো তেওঁলোকৰ লগত আমি এগ্ৰিমেন্ট কৰিছো আমি কিনি সাবস্ক্ৰিপশন আমি লগত দি আছো সিমিলাৰ থিং আপোনাৰ এলিফেন্ট অৰ দিস নিউজ so to integrate the current affairs for prelims and mains exam okay it is very important যে shortcut নহয় অকল daily 30 minutes আমি নিউজ পেপাৰ পঢ়িম ঠিক আছে it is very important now এতিয়া মই অকমান আহিম এক্সামৰ এপ্ৰোচৰ কথা see this is the UPSC essay paper this year ঠিক আছে now look at the topic 5 hand that rocks the cradle rules the world okay similarly আপোনাৰ number 2 your perception of me is a reflection of you my reaction to you is as awareness of me okay see এতিয়া আমি এইবিলাক ট্যাকেল কেনে কৰিম ফাস্টিং এইবোৰ ফিলোসফিক্যাল টপিক হয় okay there is a term pastel PESTEL হয়তো আপোনালোকে বহুতে শুনিছে what is pastel pastel means P মানে political E মানে economical L মানে legal S মানে sociological T মানে technological আৰু E মানে ecological এখন এসেট এক গুটেকেটা পার্সপেক্টিভ কভার হ'ব লাগিব নাও এগেইন আপোনালোকে হ'ব পাৰে যে নিউজ পেপাৰ পৰা আমাৰ লাভ কি হ'ব if you go through the newspaper it was a direct article came from the Indian Express the hand that rocks the cradle and the yata ki asle etu the hand that rocks the cradle rules the world apuna number 5 similarly road to self discovery this was the article jot a theme to your perception of me আপোনাৰ লগতে the process of self discovery এই দুইটা আপোনাৰ কভাৰ কৰা হৈছিল this is the importance of newspaper সেইটো কাৰণে holistically every day 30 minutes at least newspaper is very important